Hello guys, aji amar tezpurar mane axomiya clubar pora aji tezpurar historical bostu mane jo jo historical places ase tat amak ghurabo loi jabo so bolo. আৰু তেতিয়া ইংৰাজৰ সময় আছিলে তেতিয়া আহোম ৰাজশাসন আছিলে আহোম ডাইনেষ্টি আছিলে তেতিয়া 1836 চনত এতিয়া অসমৰ যিজন আয়ুক্ত নেহেৰ মিষ্টাৰ জেনকিনছৰ টাইমতে সময়তে এই স্কুলখন স্থাপিত হৈছিল আৰু সেই বিদ্যালয়ৰ কাষতেই আছে এখন খুব ধুনীয়া স্কুল কাৰণে পৰিয়াল প্ৰাথমিক বিদ্যালয় আৰু প্ৰতিষ্ঠাপিত হৈছিল 1894 চনত কিন্তু সেই সময়ত এই আদালত স্বাধীন হোৱাৰ 100 বছৰ আগতে আৰু এই চাৰ্চটোৱে তেজপুৰৰ আটাইতকৈ পুৰণি আটাইতকৈ অল্ডেষ্ট চাৰ্চ আৰু তেজপুৰৰ ইয়াৰ প্ৰতিষ্ঠা হৈছিল 1875 চনত 1875 হৈছিলে আৰু দীঘলীয়া তেজপুৰ ইতিহাসৰ লগত জড়িত এইখন ক্লাব মানে তেজপুৰ বহুত ঐতিহ্যপূৰ্ণ লগত জড়িত হৈ আছে দুখন মহাসভা কৰিছে চিলড্ৰেন্স অকল 2 বছৰ তলৰ এটা মই বহুত ভাল পাইছো এইটো পেণ্টটো দিছে মোৰ ইয়াত লাগি যাব ভাল লাগিছে মই ফুপলি গৈছে একেবাৰে একদম বহুত এই বাৰ চাৰটো বেছিয়ে মজা লাগিছে দেই বাৰ নাই ইয়াতে হল টেনিস গ্রাউন্ড কি হয় হ্যাঁ কি হয় এলাক না জানো টেনিস গ্রাউন্ড হ্যাঁ হকি গ্রাউন্ড হ্যাঁ ফুটবল গ্রাউন্ড কই থাকি শাসন প্ৰৱৰ্তন কৰিছিল 1894 চনত 1894 চনত যেতিয়া ইংৰাজসকল আহি মানে কি কৰিছিলে পৌৰসভা শাসন কৰিছিল আৰু সভাখন গঠন কৰিছিল আধা ইংৰাজৰ প্ৰশাসনিক বিষয়া Hello guys, welcome to our Diplo the Blogger challenge my channel. I'm a big fan, right? I am very, very big fan. Imano no hai?
বাংলাটো জানা নে কেতিয়া পৰা বনিছে জাগাই কম দেখোন কেনেকে উঠিব কেনেকে ডুবি যাব এই চিনেমা হলটো আমাৰ তেজপুৰ বুলিয়ে নহয় অসমৰে আটাইতকৈ প্ৰথম চিনেমা হল সেই জানাই আৰু ইয়াতে আমাৰ অসমীয়া প্ৰথম চিনেমা কি আছিলে জয়মতী জয়মতী আৰু জয়মতীখন ইয়াতে প্ৰকাশ হৈছিলে আৰু ছেকেণ্ডখন কি আছিল ফাৰ্ষ্টখন সকলোৱে জানে কিতাপতো পায় ছেকেণ্ডখন জানানে কোনোবাই ছেকেণ্ডখন আছিলে ইন্দ্ৰমালতী আৰু এতিয়া প্ৰথম যিখন চিনেমাখন আছিলে জয়মতী তাৰ কাহিনীটো কিন্তু প্ৰীতিপ্ৰসাদ আগৰৱালাই লিখা নাছিল তাৰ কাহিনীটো লিখিছিলে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা আমি এতিয়া আছিলোঁ কি কয় জোনাকী চিনেমা হলত আছিলোঁ এতিয়া আৰু আমাৰ ট্ৰিপটো খতম হৈ গৈছে আমি গৈ আছোঁ এতিয়া ঘৰৰ পিনে হ'ব দে বাই বাই।